গৈ আছো আৰু ঠাইখন এক বছৰ আগত কেনেকুৱা আছিল তুমি ভিডিঅ'টো চাই লওক। আৰু এতিয়া কেনেকুৱা হৈছে মই আজি ইয়াত সেই জেগাটোত যাম আৰু চৰকাৰে মোৰ কথাবিলাক শুনিছে নে নাই আৰু কাম আৰম্ভ হৈ গৈছে এতিয়ালৈকে খবৰক ভিডিঅ'টো আৰম্ভ কৰোঁ। গৈ আছো আৰু মানে ফলদিনত কাম চলি আছে আৰু কামবিলাক দেখুৱাম বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মই বাইকে গৈ আছো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক কাম চলি আছে কিন্তু দুনিয়া বহুত মানুহে কাম কৰি আছে মোৰ পিছত কিন্তু বহুত মানুহ আছে আৰু আপোনালোকে দেখিব পাৰিব জুম কৰিলেহে দেখক আৰু মই ইয়াত মই কামত আহি গৈছোঁ চাওক। হে গাইজ তো মানে মই আহি পালোঁ ফাইনেলি কণ্ট্ৰোল কণ্ট্ৰোল আৰু চাওক এইবিলাক চাওক কিমান দুনিয়া নহয় আৰু মই কেনেকুৱা চাওক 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 মই মানে এয়া হৈছে কিয় চলতি নদী আৰু মই কিন্তু আহি গৈছোঁ প্ৰথমে এবাৰ চাই লওক তাৰপাছত ৰিভিউ দিম। অনুভৱী তোমাৰ সি হৰণ জোনাকী সন্ধিয়াৰ সেমেকাই মন পূজাগুৰি নিশা তোমাৰ আগমন জোনাকী আকাশ তোমালে মন এই মেচিনেৰে বালি আহি আছে কিন্তু পাইবেৰে আৰু বস্তা ভৰি আছে আৰু ইয়াৰ বস্তা ভৰি আছে চাওক কিমান ধুনীয়া লাগে। এতিয়া আহিছোঁ এনেকুৱা এখন ঠাইত য'ত গোটেই ৰাতি হাতী থাকে। আপোনালোকে যদি কয় তাৰ প্ৰমাণ কি চিন্তা কৰিব নালাগে মোৰ তাত প্ৰমাণ আছে। এই লওক আপোনাৰ প্ৰমাণ এতিয়া পাইছেনে প্ৰমাণ এইটো হাতীৰ গোবৰ হয়। এইবিলাক ডাঙৰ ডাঙৰ মেচিনেৰে চলি আছে দ্ৰুত গতিৰে কাম চাওক মানে বালু আছে বালু এইটোৱে বস্তাখিনি ভৰি দিছে চাওক চাওক তো এইবিলাক কিমান আছে চাওক আপোনালোকে এইটো ভাবিছে নেকি এইটো কেম্প ৰৈ গৈছে ইয়াত তোমাৰ